আমাৰ কলেজৰ কিছুমান ভাল লগা স্মৃতি ভাল লগা সময় অকণমান হাঁচি ৰাখিলোঁ এনেকৈ আৰু এইখিনি মই গুচি গ'ল এইখিনি মই আৰু ঘূৰাই নাপাওঁ সেইটো কাৰণে ভাবিলোঁ এইখিনি ইউটিউবত জইন কৰি দি থৈ দিছোঁ তাতে কোনেও ডাইৰেক্ট নধৰিব মানে ইয়াতে কি হ'ল মই যিখিনি আছে গোটেইখিনি দি দিছোঁ মাজত কিবা কিবি কথা কোৱাও আছে বা এনেকুৱা নকব যে তোমালোকে অপমান কৰি থাকিবা কৰিছে তেনেকুৱা ধৰণৰ কথা নহয় আচলতে যদি কিবা ভুল হৈছে ক্ষমা কৰি দিব এনেই বিতৰ্ক নকৰিব এই ভিডিঅ'টোক লৈ কিন্তু সময়খিনি মধুৰ আছিল কাৰণে মই হাঁচি ৰাখিলোঁ ইউটিউবত আৰু আকৌ কমেণ্ট নকৰিব যে কলেজত এইবিলাক চলে নেকি মানে গোটেইখিনি যেতিয়া মিলি থাকে তেতিয়াহ'লে এনেকুৱা ধৰণৰ মই ভাবোঁ একো বেয়া কথা নহয় আৰু এতিয়াও বেয়া কথা নহয় তাতে হৰি নাম গাইছে বিহু গাইছে একো ডাঙৰ কথা হোৱা নাই বাৰু কিন্তু আধা আধা হৈছে সেইটো বেলেগ কথা কাৰণ আমি কোনেও চিৰিয়াছলি মানে এনেকৈ যে ভিডিঅ'টো আপলোড কৰিম কোনেও ভবা নাছিলোঁ কিন্তু ভাল লাগিল কাৰণে মই আপলোড কৰি থৈ দিছোঁ গতিকে আপোনালোকে বেয়া চেয়া নাপাব দেই আৰু চৰি কৈছোঁ যদি কিবা ভুল হৈছে আগতীয়াকৈ চৰি কৈছোঁ এনেই মিছামিচি বিতৰ্ক নকৰিব আৰু ধুলায়ু মনতে হৈ ৰাম ৰাম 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 ধুলায়ু মনতে হ